মোৰ নাম শ্ৰী সঞ্জু বৰ্মন। এতিয়াৰ পৰা আপুনি মই এতিয়া ধৰি লওক আপোনাৰ এতিয়া তিনি বছৰে হ'ল ইয়াত ৰবীন্দ্ৰ খোৱা। মই এতিয়া আগত যোৱা বছৰ মই 10 টকাকৈ দেখাইছিলোঁ। এতিয়া বস্তুবিলাকৰ দাম বঢ়াৰ কাৰণে মই এতিয়া 20 টকা মানে প্ৰত্যেক মানুহজনৰ পৰা 20 টকা লওঁ এতিয়া। যিহেতু আপুনি শাৰীৰিকভাৱে বৰ্তমান অক্ষম? হয়, মই শাৰীৰিকভাৱে অক্ষম। তথাপিও দৈনন্দিন ধৰক যথেষ্ট পৰ্যটক ইয়ালৈ আহে। হয় হয়, বহুত দূৰৰ পৰা আহে। হয়, কাষৰ পৰা জীৱ জন্তু দেখে নেকি? কাষৰ পৰা দেখে, দূৰবীন দেখালে কাষৰ পৰা দেখা পায়। কি কি দেখে? এই গঁড় আছে, আপোনাৰ ম'হ আছে, হাতী আছে, পহু আছে, এইবিলাকে দেখা পায়। দৈনিক উপাৰ্জন কেনেকৈ হয়? ডেইলি উপাৰ্জন আপোনাৰ 200 টকা বা 250 টকা তাৰ ওপৰত নহয়। মই তামোল গছৰ পৰা পৰি পেলাই কঁকালটো ভাঙিলে, তাৰপাছতে মই এতিয়া আৰু শিকাব নোৱাৰোঁ। এইখিনি পৰা খিৰিবিলাক ছিঙি গ'ল, মানে এতিয়া শাৰীৰিকভাৱে অক্ষমেই আৰু। অঁ, এতিয়া কিবা এটা কৰিতো খাবই লাগিব এতিয়া যিখিনি। অঁ, আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।